আরক্ষী ইতিমধ্যে সুমি বরাক বিচারি তালাচী অব্যাহত রাখিছে, কিন্তু এই মুহূর্তত আমি সংগীত শিল্পী দীক্ষুপরা জানিম আরক্ষীয়ে বিচারি আসলে সুমিক, কিন্তু আপনার ঘর আসিল বলে ইতিমধ্যে গমছে। কেতিয়া কিমান দিন আসলে? পরহি আসলে মরিনাহ নলবাৰী কলেজত অনুষ্ঠান আসলে। সো মানে অনুষ্ঠান করবলে গলো, তো আহি মানে মই 9:30 বজাত আহি পাইছো গধূলি, মানে রাতে আহি পেলে তেওঁলোক দুজনক দেখা পাইছো যথেষ্ট চিন্তিত অবস্থাত আছে আর মানে অলপ কান্দি কাটিয়ে আছে আর তো কান্দি কাটি থাকুতে মহেতক কইছো সো এটা কান্দি কাটি লাভ নাই, তোমালোকে কিন্তু হেৰি করা উচিত, তোমালোকে সঁচা কথাবিলাক কই পেলে পুলিশের ওসর যাওয়া উচিত, নিজে যাওয়া উচিত, মানে এই কথা কইছিল, তাইও সেই কথা কৈছে মোর ওয়াইফে। তারপরে তেনে কথা পাতি থাকুতে তার্কিকর মোবাইলত ফোন এটা আসে ওসি স্যার বশিষ্ঠ বলে, তো মোক কইছে স্যার ওসি স্যার বশিষ্ঠ মোর তাত এনে ফোন আইছে, বলো যদি ফোন আইছে তুমি ধরা ফোনটা ধরে পেলে তোমালোক যা পুলিশের ওসরলে যা, তো তেনেকেই ভয়তে ভাবি চিন্তি থাকুতে ফোনটো কাটি থাকিলে ধরা নহল। তো তারপর মোক কৈছে যে হেৰি কলব্যাক করো নাকি, মোক তুমি কলব্যাক করা, কলব্যাক করে কথা পাতা, যদি মাতিছে তোমালোকে যা, বা তোমালোক ঘরতো কি জানি বিচারি আছে, তোমাক কি জানি তোমালোকৰ ঘরতে আছে, সুধাটো কথাটো সুধা। তাৰপিছত তেনেকে সি কলব্যাক কৰিছিলে, কলব্যাক কৰোঁতে কিন্তু ধৰা নাই, সেইফালৰ পৰা ফোনটো নধৰিলে। তেতিয়া মই তেওঁলোকক কৈছোঁ, তাইও কৈছে যে তোমালোক ইমিডিয়েট এতিয়া যোৱা, গৈ পেলাই নিজে পুলিচৰ ওচৰত কথা পাতি তোমালোকে এতিয়া হেৰি কৰাগে। ট্ৰেডিঙৰ ইমান কেলেংকাৰী কথা ওলাইছে, সুমি বৰা পলাতক বুলি ওলাই আছে, আপোনালোকে কিয় আৰক্ষীক যোগাযোগ কৰি কিয় কৈ নিদিলে যে সুমি বৰা ইয়াতে আছে, কোৱাটো আপোনাৰ জৰুৰী আছিলে? নহয়, সিদিনাখনলৈকে হেৰি আমি গম নাপাওঁ, নহয় পিছদিনাহে নিউজ ওলাইছে, মানে কালিহে বস্তুটো ওলাইছে যে সুমি বৰাক বিচাৰি পেলাই পুলিচে হেৰি কৰিছে, তো সিদিনাখনটো আমি গম পোৱা নাই যে আৰক্ষীয়ে বিচাৰি ফুৰিছে। ট্ৰেডিঙৰ কেলেংকাৰী কথা ওলাইছে, বিশালৰ নাম ইতিমধ্যে ওলাই গৈছে, কাৰণ বিশাল আৰু সুমি নাম সাঙুৰ খাই আছে, পাতি লোৱা ভায়েক বুলি ওলাই আছে, ডেষ্টিনি ৱেডিঙলৈ গৈছে, আপোনালোকো গৈছে তাত, তেতিয়াও গোটেই কথাটো গম পাইছে, আপোনালোকে তেতিয়াও অন্ততঃ গম পাব লাগিছিলে যে আৰক্ষীক জনাব লাগে, সেইটো অন্ততঃ মনলৈ আহিছিলে। নহয়, তাৰমানে বিশালে ট্ৰেডিং কৰে বুলি সেইটো কথা মই জানো, কিন্তু সুমিয়ে কিবা দুখ কৰিছে বুলি আমি জনা নাই, নহয় আমিতো সুমি অপৰাধী বুলি ভবা নাই, আমি গম পোৱা নাই, গতিকে আমি কি কারণে বা কি ক্ষেত্রত আমি সুমি বৰা আমার ঘর পলাই আহিছে বুলি, আমি পলাই আহিছে বুলিও তো ভাবা নাই, তো আমার ঘর মানসিক অশান্তি হয়েছে বুলি কৈছে, মানসিক অশান্তি হয়েছে, বহুত মানে হেৰি হৈছে, একদম হেৰি দুখ পাইছো, বহুত কষ্ট পাইছো, সেইকাৰণে অহা বুলি হেৰি কৰিছে। আর তেতিয়ালৈকে আমি নাজানো যে সুমি বৰাৰ এগেইনষ্টতো কিবা মানে সুমিকো পুলিশে বিচাৰি ফুৰিছে বুলি জানা নাই, তার্কিকৰ মোবাইলত ফোন আহোঁতেহে মই গম পাইছো যে পুলিশে তার্কিকক ফোন কৰিছে, তো মই তেতিয়া তাকে কৈছো তোমালোকে যোৱা ইমিডিয়েট পুলিশক সারেন্ডার করা, পুলিশক কথা পাতা। ঘৰলৈ বিশাল আৰু সুমি আগতেও ইয়ালৈ আহিছে, আহি থাকে, আহে কেতিয়াবা আহে, তেতিয়া যেতিয়া বিশালৰ নামটো সাঙুৰ খাই পৰিলে ইমান ডাঙৰ এটা কেলেংকাৰীৰ লগত 2000 কোটি টকাৰ কথা ওলাই আছে, তেতিয়া আপোনালোকে গম পাব লাগিছিলে যে আমি এই কথাত তেওঁলোকক যদি সংৰক্ষণ দিওঁ, ঘৰত ৰক্ষণাবেক্ষণ দিওঁ, আইনীভাৱে আপোনালোক দোষী হৈ যাব পাৰে। ৰক্ষণাবেক্ষণ দিয়া নাই, আমাৰ ঘৰত তাই আগতেও আহে, আগতেও আহে মানে হেৰি কৰে, ইয়াত খায় ভাত খায়, হেৰি কৰে, শ্বুটিং থাকিলেও আহি যায়, ঘপককৈ কাপোৰ সলাবলৈও আহে, মেকআপ ল'বলৈও আহে, আমাৰ এই যিটো মেকআপ কৰে, চ' সেইকাৰণে আমি তেনেকৈ ভবা নাই যে তাই কিবা ডাঙৰ অপৰাধ কৰি পেলাই ইয়ালৈ আহিছে, মই কালিহে গম পাইছোঁ, কালিহে সবফালে নিউজ ওলাইছে, মানে তিনি ৱেডিং য'ত পাতিছিলে আপোনালোকো গৈছে ৰাজস্থানত, ইমান ডাঙৰ এখন বিয়া অসমৰ এটা পৰিলে বাচ্ছা সাধাৰণতে সহজ নহয়, তেতিয়া মনত সন্দেহ হোৱা নাছিলে নে পইচা ক'ৰ পৰা পাইছে, ইমান ধন ক'ৰ পৰা পাইছে? সন্দেহ মানে বিশালে ট্ৰেডিং কৰা বুলি কৈছিলে, মানে ষ্টক মাৰ্কেটত কিবা কাম কৰে, হেৰি কৰে, চ' তেনেকৈ চাগে তেওঁলোকৰ পইচা আহিছে, বা তাৰ্কিক বৰাওতো ইমান সৰু ফটোগ্ৰাফাৰ নহয়, আমি তেনেকৈ বোলো তাৰ্কিকে ইমান বছৰৰ পৰা ডাঙৰ ডাঙৰ বিয়াবিলাকৰ কাম কৰি আহিছে, চ' তেনেকৈ চাগে তাৰ্কিকেও ছেভ কৰিছে। কথা সুধিছোঁ, আপোনালোকৰ ঘৰলৈ গ'ল গম পাইছোঁ, কেতিয়া আহিছিল আৰু কেতিয়া ইয়াৰ পৰা ওলাই গৈছে এইকেইদিনত? 2 তাৰিখে আহিছিলে আৰু 2 তাৰিখেই গুচি গৈছেগৈ, 2 তাৰিখে আহি 2 তাৰিখে গৈছে, কিন্তু আমি গম পাইছোঁ কালি ইয়াৰ পৰা ওলাই গৈছে। নাই নাই, কালি নাছিলে, কালি আমাৰ ইয়াত নাই, আৰু কালি আমি ৰখাৰ প্ৰশ্ন নাই, কালি থাকিলেতো মই নিজে পুলিচক গৈ পেলাই গতাই দিলোঁহেঁতেন। তুমিয়ে তাৰ্কিকে একেলগে আছিলে নেকি কালি ইয়াত? কালি নহয়, পৰহি আছিলে, পৰহি আহিছিলে, দুইজন আহিছিলে। তাৰপিছতে বাৰে বাৰে বিশাল বাচিবনে নাই আপোনালোকক সুধিছিলে? মানে এনেকুৱাকৈ সুধিছিলে যে এতিয়া কি হ'ব, এতিয়া বিশালৰ কি হ'ব কি নহ'ব, বোলো চোৱা পুলিচৰ এইবোৰ আইনী প্ৰক্ৰিয়াৰ মেৰপাকত তেওঁলোক আছে, গতিকে তদন্ত কৰি যি পায় সেইমতে এই বস্তুটো হ'বগৈ, আৰু তোমালোকে যদি একো কৰা নাই তোমালোকে ভয় খাইছা কিয়, আৰু যদি কিবা কৰিছা তেতিয়াহ'লে তোমালোকে পুলিচৰ ওচৰত গৈ পেলাই চাৰেণ্ডাৰ কৰা উচিত, আমি এইখিনি পৰামৰ্শ দিছোঁ। এটা কথা কিন্তু ওলাই আছে যে দীক্ষুৱে এখন গাড়ী কিনিছে,
ফৰচুনাৰ তাতো 10 লাখ টকা উপহাৰ হিচাপে বিছালে দিছে কথাটো কিমান নাই নাই উপহাৰ হিচাপে দিয়া নাই কিন্তু মই আজি 2005 চনৰ পৰা কাম কৰিম আগতেও ক্ৰিষ্টা কিনিছিলোঁ ইনোভা মই কিনিছিলোঁ তো ফৰচুনাৰো কিনিব পৰা মোৰ এই ইমানখিনি আৰু অলপ লোনো আছে গোটেই পইচাটো দিব নোৱাৰোঁ গতিকে সেইখিনি পইচা দিব পৰা মোৰ ক্ষমতা আছে বাৰু এইখিনি মোক বেলেগৰ পৰা হেল্প নালাগে টকাটো তেওঁ বিছালে দিছিলে নে নাই দিয়া বিছালে মোক 10 লাখ টকা দিয়া নাই এইটো কোনে ক'লে আকৌ এইটো ওলাই আছে তাৰমানে যে 10 লাখ টকাৰ এটা কথা ওলাই আছে নাই নাই তেনেকুৱা কথা নাই আৰু এটা কথা ওলাইছে আপুনিও আপুনিও ট্ৰেডিঙত এনেদৰে ইনভেষ্ট কৰিছে বুলি ওলাইছে নাই মই মোৰ বিনিয়োগ একো নাই তাত মোৰ ট্ৰেডিঙত একো হেৰি নাই মই কাৰণ কমাৰ মই নিজে কমাৰ্চৰ ষ্টুডেণ্ট চ' মই বুজি পাওঁ কিছুমান কথা আৰু এখন বিশেষকৈ সংগীত জগতৰ লগত সম্পূৰ্ণৰূপে বহুত লোকৰ নাম হাঙুৰ খাই পৰিছে আৰু ওলাব আৰু কি ইনভেষ্টিগেশ্যনত ওলাব সুমি বৰাই বহুতক টাৰ্গেট কৰি লৈছিলে কাৰণ সুমি বৰাই মাৰ্কেটিং মেনেজমেণ্টৰ কামো কৰিছিলে ট্ৰেডিঙৰ আৰু তাৰ কাৰণে টাৰ্গেট কৰিছিলে বহুত ডাঙৰ ডাঙৰ মানুহক যি নাম থকা মানুহ তাৰ মাজতে শিল্পীসকলো আছে কিন্তু তেনেকুৱা ধৰণৰ কথা ওলাইছে নিশ্চয় গম পায় অলপ তেওঁলোকৰ কথাৰ পৰা গম পাইছে নহয় নহয় এতিয়া আমি নিউজৰ পৰা সবখিনি গম পাইছোঁ যে সুমিয়ে ডাঙৰ ডাঙৰ মানুহ ক্লায়েণ্ট কিবা কথা পাতিছিলে অমুক তমুক কিন্তু আমাৰ ঘৰত যেতিয়া আহে তেতিয়া এনেকুৱা ধৰণৰ পইচা পাতি লেনদেনৰ কথা কিন্তু একো পাতা নাই আৰু কেতিয়াও আমাকো তেনেকৈ ফ'ৰ্চ কৰা নাই যে আপোনালোকেও ইনভেষ্ট কৰক কিবা এনেকুৱা এনেকুৱা আমাক কিন্তু ফ'ৰ্চ কৰা নাই আৰু আমাৰ ঘৰত আহিলে কেৱল টিভি চাই নিজৰ ইউটিউবৰ পৰা ভিডিঅ' নিজৰ ভিডিঅ' গানবিলাক চাই থাকে মই এটা জোকাই থাকোঁ যে তুমি অকল নিজৰ ভিডিঅ' কি চাই থাকা বেলেগ কিবাও চোৱা আৰু এটা কথা সুধিছোঁ এখন ইমান ডাঙৰ আড়ম্বৰপূৰ্ণ বিয়া পাতিলে আপুনি গৈছিলে বিজেতা গৈছে সকলো গৈছে যিসকল গৈছে ইমান এখন ডাঙৰ বিয়া পাতিছে আপুনিও কৈছে মানে এখন গাড়ী ল'বৰ পৰা কেপাচিটি আছে ডাঙৰ গাড়ী বা দামী গাড়ী তেওঁলোকে যিখন বিয়া পাতিলে ৰাজকীয় সন্দেহ হোৱা নাছিলে নে ক'ৰ পৰা আহিছে পইচা সন্দেহ মানে মই এইটো কথাই ক'লোঁ দে জানিছিলোঁ যে বা ভাবিছিলোঁ যে বিশালে চাগে ডেফিনেটলি হেল্প কৰিছে তাতে আৰু কিন্তু মই তাৰ্কিক আৰু সুমিৰো তাত ভাগ আছে বুলিহে ভাবোঁ মানে ভাবিছিলোঁ যে তাৰ্কিটো ইমান বছৰৰ পৰা ডাঙৰ ডাঙৰ বিয়া কৰে নহয় আৰু বিয়া ৱেডিং ফটোগ্ৰাফী কৰিলে বহুত টকা পায় মানুহে 1.5-2 লাখ টকা পৰ্যন্ত পায় এজন ভাল ফটোগ্ৰাফাৰে বা এনেকুৱা আৰু চাগে তেওঁলোকে অলপ অলপকৈ সাঁচিছে এতিয়া তাৰ্কিক আৰু সুমি আপোনালোকৰ ঘৰৰ পৰা লৈ যাওঁতে কলৈ গৈছে বুলি কৈছে আমি ক'ত যাম বুলি কৈছে ক'ত গৈছে বুলি আমাক কোৱা নাই আমিহে তেওঁলোকক কৈছোঁ যে তোমালোক পুলিচৰ ওচৰলৈ যোৱা তোমালোক পুলিচক ফোন কৰা অ'চি ছাৰে যদি তোমাক ফোন কৰিছে তোমালোকে ফোন কৰি পেলাই নিজে কণ্টেক্ট কৰি পেলাই যোৱা কাৰণ তোমাক ঘৰতো হয়তো বিচাৰি আহিব পাৰে পুলিচে তোমালোকে কণ্টেক্ট কৰা পুলিচৰ লগত ঘটনাৰ লগত তাৰ্কিক বৰা নামৰ মেইন তেওঁ জড়িত হৈ আছে তাৰ্কিক বৰা সুমি বৰাৰ হাজবেণ্ড গোটেই ট্ৰেডিঙৰ লগত সেইটোও গম পাইছিলে নিশ্চয় তাৰ্কিকে ট্ৰেডিং নকৰে তাৰ্কিকে ট্ৰেডিং নকৰে সেইটো অকল ফটোগ্ৰাফী কৰে এতিয়া এটা কথা সুধোঁ বা আপোনাৰ পত্নীৰ সৈতে কথা পাতিম এতিয়া কিন্তু কথাটো হ'ল আৰক্ষীক জনোৱাটো আপোনাৰ কৰ্তব্য আছিলে এজন চিটিজেন হিচাপে কনচিয়াছ সচেতন নাগৰিক হিচাপে এইটো কিন্তু বহুত জৰুৰী আছিলে আপুনি এতিয়া ভাবিছিলে যে এটা ভুল হৈছিলে এইটো জনাটো উচিত আছিল ন একচুৱেলি মই সেইখিনি সময়ত অপৰাধী বুলি ভবাই নাছিলোঁ আৰু তাইও যে কিবা কৰিছে কিবা হেৰি কৰিছে মই তেতিয়া আমি তেতিয়ালৈকে গম নাপাওঁ এইখিনি কথা বিশালৰ কথাটো জানো কাৰণ বিশালক অলৰেডি গ্ৰেপ্তাৰ কৰিলে বিশালক গ্ৰেপ্তাৰ কৰিছে যদি আৰু সেইটো মানে আৰক্ষীৰ জালত পৰিছে আৰু তেনেকৈ বুলি ভাবিছোঁ কিন্তু সুমি যে কিবা মানে গণ্ডগোল কৰিছে সেইটো কথা আমিতো ভবা নাই আৰু আৰক্ষীয়ে আপোনালোকৰ লগত যোগাযোগ কৰিছে নেকি আৰক্ষীয়ে মোৰ লগত যোগাযোগ কৰা নাই এতিয়ালৈকে যোগাযোগ কৰিলেও মই এইখিনি কথাই ক'ম যিখিনি সঁচা কথা ঠিক আছে বিজেতা আছে আমি তেখেতৰ লগতো কথা পাতিম ইতিমধ্যেই সুমি বৰা আৰু তেওঁৰ স্বামী বিদীক্ষুৰ ঘৰত আশ্ৰয় লৈছিলে ইয়াৰ পৰা 2 তাৰিখে গৈছে বুলি কৈছে 2 তাৰিখে আহিছিলে বুলি কৈছে বিজেতা আছে আমি তেওঁৰ লগতো পাতিম আৰু মই অকণমান ৰেষ্ট দি দিওঁ হয় যিহেতু গোটেই ঘটনাৰ মাজত বেলেগ ধৰণৰ এটা পৰিৱেশ গতিকে ইতিমধ্যে দীক্ষুৱে কৈছে যে তেওঁলোকে অপৰাধী বুলি ভবা নাছিলে কিন্তু সুমি বৰা যে দীক্ষু আৰু বিজেতাৰ ঘৰত আছিলে সেয়া কিন্তু নিশ্চিত ইতিমধ্যেই কৈছে অকণমান পাতিম আপোনালোকৰ পাতিবলৈ কি আছে আৰু চবটো বাতিলাই দীক্ষুৰ লগত মই আৰু কি ক'ব লাগিব কোৱাচোন গম পোৱা নাছিলে নেকি যে তেওঁলোকে ইমান ডাঙৰ অপৰাধ কৈছে পেপাৰত দেখিছিলে মই ছ'চিয়েল মিডিয়া মই টিভি চাই আছিলোঁ আৰু মই ভবা নাছিলোঁ ইমান ডাঙৰ কিবা ক্ৰাইম বুলি আৰু ভাবিলে মই কেতিয়াও ঘৰত আহিবই নিদিলোঁ হয় ৰখাৰ কথাটো বেলেগ আৰু মই ৰখা নাই মই পঠিয়াইহে দিছোঁ আৰু চবতকৈ ডাঙৰ কথাটো যে মই তাৰ্কিকে মোক কোৱাৰ কাৰণেহে আৰু তাৰ্কিকৰ লগত মোৰ বহুত মানে ভাল সম্পৰ্ক আছিল কামৰ জৰিয়তে তাইৰ লগতো কামৰ তেওঁলোকৰ চিনেমাৰ কাম মই কৰি আছোঁ গতিকে সেইটোৱে সম্পৰ্ক আহিছিলে এতিয়া কোনোবাই কৈছে যে মন বেয়া আৰু এইটো কথা স্পষ্টকৈ কৈছে মন বেয়া অকণমান সময় আপোনাৰ ঘৰত যাব পাৰিম নেকি আৰু নেযায় মই যাবলৈ কৈছোঁ নেযায় নেযায় মই এতিয়া খেদি দিব নোৱাৰোঁ ন দুটা মানুহক কেইদিন থাকিলে পৰহি আহিছিলে পৰহিয়ে গৈছে
আপোনালকে যাবলে কৈছিলে মই যাবলে কৈছো দিকশু নহৰ পৰা মই যাবলে কৈ আছিল আৰু দিকশু অহাৰ পিছতো মানে আপুনি গম পাইছে যে কেছটো এনেকুৱাটা হৈ আছে কেনে যাও কি আপা ওলাই যাও পুলিছ ওলাই যাও কাৰণ মই কৈছিলোঁ যে তোমালোকে নিজৰ ঘৰলৈ যোৱা নিজৰ ঘৰলৈ যোৱা কাৰণ ঘৰৰ পৰাই তো আহিছে তাৰ কি কৰ ঘৰৰ পৰাই আহিছে নিজৰ ঘৰত থকাই উচিত নিজৰ ঘৰলৈ গৈছে যাবলৈ কৈছো আৰু নিজৰ ঘৰলৈ যাম বুলি কৈছে ফোনত মই এনেকে সুমিয়ে ফোনত কথা পাতি পাতি তললৈ নামি গৈছে আৰু তেওঁলোকৰ যিহেতু বহুত ডাঙৰ এটা কেলেংকাৰী বিত্তীয় কেলেংকাৰী গম পাইছে 2000 কোটি টকাৰ কেলেংকাৰী তাৰ মাজতে দেখিবলৈ পোৱা গৈছে অসমত এখন বিয়াও চৰ্চা হৈছিলে ডেষ্টিনেশ্যন ৱেডিঙত হৈছিলোঁ আমাক লৈ গৈছিলে ইমান ডাঙৰ বিয়া আমি কেতিয়াও দেখাও নাই কিন্তু বিয়াখন বহুত ডাঙৰ বুলি মই নকওঁ তাৰে হোটেলখন ডাঙৰ আছিলে যিখন ৰাফেল সেইখন হোটেলখন বহুত ডিজাইনেবল হোটেল আছিলে কিন্তু তেওঁলোকৰ বিয়াখন একো ডাঙৰ বিয়া নহয় তেনেকুৱা ৱেডিং আমি বহুত অসমতো কৰিছোঁ তেনেকৈ ফুল সজায় তেনেকৈ মেহেন্দি ৰচম কৰে বিয়াখন ডাঙৰ নাছিলে কিন্তু বিমানৰ টিকেটেৰে লৈ সব লৈ গৈছিলে আৰু বহুত বেছি ফটোগ্ৰাফাৰ আহিছিলে সেইকাৰণে ছ'চিয়েল মিডিয়াত বহুত বেছি ভাইৰেল হৈছিলে বাহিৰৰ ফটোগ্ৰাফাৰো আহিছিলে আৰু ফটোগ্ৰাফাৰ থাকিলে প্ৰফেচনেলি তাৰ্কিক আমি যিমান গম পাইছোঁ এজন ফটোগ্ৰাফাৰ আৰু চুমি ফটোগ্ৰাফাৰ আৰু চুমি বৰাই যি কাম কৰে আমি সকলোৱে জানোৱেই দেখিছোঁ তেওঁৰ নৃত্যৰ কাম কৰে বা যিখিনি কৰে অভিনয় কৰে ইমান পইচাৰে এনেদৰে কাৰোবাক নোৱাৰে তেতিয়া সন্দেহ হৈছিলে নে নাই কৈছিলোঁ মই সুধিছিলোঁ যে তহঁতে কেনেকৈ বিয়া পাতিবি ইমান ডাঙৰ বিয়া কাৰণ ৰাফেল বুলি ক'লে আমি জানাই নাছিলোঁ নামে শুনা নাছিলোঁ উদয়পুৰত আমি বিয়াৰ মই কাম কৰিব গৈছিলোঁ বম্বেত থাকোঁতে এক কোটি 2 কোটিটো হ'বই আৰামছে হ'ব কাৰণ সেনেকুৱা যে ভেনুটোৰ মানে হোটেলখনৰ চাৰ্জেছ আমাক দিয়া ৰুমবিলাকৰ চাৰ্জেছে চাগে বহুত হ'ব কাৰণ বহুত এটা ডাঙৰ হোটেল এখন লৈছে আৰু যিটো কাৰবাৰ ধুনীয়াকৈ লৈ যোৱা ডাঙৰ হোটেলবিলাকৰ ৱেডিং ডেষ্টিনেশ্যন ৱেডিং মানে হোটেলখন ডাঙৰ আছিলে তাৰ সেইবিলাক ডাঙৰ আছিলে গতিকে সেইবিলাক চাই এনেকুৱা লাগিছিলে বহুত পইচা আৰু তেতিয়া মানে তাৰ্কিকে ইনভেষ্ট কৰা বুলি মই ভাবিছিলোঁ কাৰণ তেওঁ অসমৰ বহুত ডাঙৰ ৱেডিং ফটোগ্ৰাফাৰ এখন ৱেডিং ফটোগ্ৰাফীত বহুত পইচা পায় আজিকালি যেনেকৈ এটা বিয়াৰ মেকআপ কৰিলে বহুত পইচা পায় ৱেডিঙতো বহুত পইচা এনেকৈ চাগে ইমান বছৰে জমা কৰিছে এনেকৈ মই ভাবিছিলোঁ আৰু সুমিৰ ককায়েকেও দিয়া বুলি মই ভাবিছিলোঁ প্ৰথমতে আৰু তাৰপিছত ইমান আমি কেনেকৈ আমি বিয়া খাবলৈহে গৈছোঁ আৰু এইবিলাক পাৰ্চনেল কথাবিলাক সুধি মই যদি জানিলোহেঁতেন সঁচাকৈ কৈছোঁ মই ঘৰত কেতিয়াও আহিব নিদিলোঁ হয় এনেকুৱা মানুহক আগতেও বিশাল আৰু চুমি ইয়ালৈ আহিছে বুলিও কিন্তু ওলাই আছে আহিছে আহিছে আহে মানুহ মই কৈছোঁ দেখোন আমাৰ ঘৰত বহুত মানুহ আহে তেনেকৈ তেওঁলোকেও আহিছে নাহা বুলি কোৱা নাই মই ডিনাই কৰা নাই এতিয়াও মই কওঁ য'তে আছে তেওঁলোকে ধৰা দিয়ক পুলিচক ধৰা দিয়ক এটা কথা সুধিছোঁ কালি বশিষ্ঠ আৰক্ষীয়ে যেতিয়া কণ্টেক্ট কৰিছে তেওঁলোকৰ লগত আপোনালোকে ইয়াৰ পৰা যাবলৈ কৈছিলে অঁ যাব কৈছে আৰু সন্মুখতে দীক্ষুৱে কৈছে যে তুমি ফোনটো ধৰা ফোনটো ধৰোঁতে কাটি কালি নহয় পৰহি ৰাতি কাটি গ'ল কাটি যোৱাৰ পিছত আকৌ ফোনটো সি কিন্তু কল বেক কৰিছে আমাৰ সন্মুখতে আৰু তুমি ফোনত কথা পাতি পাতি তললৈ গুচি গৈছে মই যদি যা যা তহঁতে যা লগত কথা পাতিছে পুলিচক ফোন কৰিছিলে পুলিচে ফোনটো তেতিয়া ধৰা নাছিল লগে লগে কল বেক কৰিছে কিন্তু তেওঁলোকে কি কৈছে ক'ত ক'ত যাম বুলি কৈছে কিবা কৈছে ঘৰত যাম বুলি কৈছে বশিষ্ঠ কিহঁতৰ যে ঘৰ আছে যে ঘৰলৈ যাম বুলি কৈছে সিমানখিনিয়ে জানো আৰু তাৰপিছত একো নাজানো আমি আৰু তাৰপিছত একো কণ্টেক্টো কৰা নাই খালি কালি বহুত মিডিয়াৰ মানুহে ফোন কৰিছিলে আমি যিখিনি জানো সেইখিনি কৈছোঁ আৰু মোৰ নিজৰ কাম আছিলে মই ঘৰত এইকাৰণে আছোঁ যাতে মই পলোৱা বুলি কোনো নকয় তাৰমানে মোৰ নামটো কালিৰ পৰা ওলাইছে বা পৰহিপা কথাটো ওলাই আছে তাৰ আগতে বিশালৰ নামটো কিন্তু এইকেইদিন ওলাই আছে তেতিয়াও আপোনালোকে অন্ততঃ ভাবিছিলে নেকি যে এইটো এটা আমি ৰাখি এওঁলোকক ভুল কৰিছোঁ আৰক্ষীক জনাই দিয়াটো উচিত নে সম্পৰ্কৰ খাতিৰতে জনাই নাই কাৰণ চুমি যে এনেকুৱা কামত ইনভল্ভ হৈ আছে নাজানো নহয় কাৰণ বিশালৰ ক্ষেত্ৰত বিশালৰ কথাটো বেলেগ বিশালটো বেলেগ মানুহ হয় চুমিটো এজনী অভিনেত্ৰীহে বা তাই ডান্স কৰিঅ'গ্ৰাফাৰহে গতিকে বিশালৰ কথাটো আমি কেনেকৈ ক'ম যে তাইক ৰাখিলে তাইৰো প্ৰব্লেম আমাৰো প্ৰব্লেম হ'ব ইমান কথা বুজি পোৱা নাছিলোঁ সঁচাকৈ কৈছোঁ বুজি পালে চবকে খবৰ দিলোঁহেঁতেন পুলিচকো ক'লোহেঁতেন এইটো ভুল হৈছে যে আমি অপৰাধীক ঘৰত আহিব দিলোঁ কিন্তু যেতিয়াই গম পাইছোঁ যে তেওঁলোক সঁচাকৈ অপৰাধী পুলিচে বিচাৰি আছে যাবলৈ গৈছোঁ